ঠিক আছে, একচুয়ালি কি হৈ আছে ছাৰ? কি মানে এইবিলাক কি কৰিছে ভালমতে অলপ বুজাই কওকচোন, ক'ব পাৰিবনে? আমি ভাবিছিলোঁ মানে আমাৰ যিখিনি ল'ৰা ছোৱালী আছে সিহঁতৰ এটা মনত অনুসন্ধিত মন আছে, সেইকাৰণে আমি ভাবিছিলোঁ তেওঁলোকৰ মাজত যিটো মানে মনত সোমাই থকা প্ৰতিভা সেইটো কেনেকৈ বিকাশ কৰিব। আমিতো লিখা পঢ়া কৰা হয়, তাৰ বাহিৰেও যাতে সিহঁতে হাতে কামেৰে কিছু কাম শিকিব পাৰে, সেয়ে আজি আমি ভাবিছোঁ যে তেওঁলোকৰ নিজা চিন্তাধাৰাৰে তেওঁলোকে কিবা এটা বনাওক, কেনেকৈনো বনায় সেইটো শিকক। আৰু আজি আমি সেই ফলশ্ৰুতি হিচাপে আমি দেখিবলৈ পালোঁ ইয়াত সুন্দৰ সুন্দৰ কিছুমান প্ৰজেক্ট বনাইছে তেওঁলোকে। এফালৰ পৰা চাই যাম বাৰু। ঠিক আছে, ফাৰ্ষ্ট এইটো কোনে বনাইছে, কোন ক্লাছে বনাইছে? এইটো ক্লাছ 3। তেনে কোন কোন ছাত্ৰ ছাত্ৰী? ঠিক আছে, অলপ আগলৈ আহা। কি বনাইছে অলপ ধুনীয়াকৈ বুজাই দিয়াচোন, কি বুজাব খুজিছা? কল কাৰখানা, এইটো কল কাৰখানা ন? ঠিক আছে, ধুনীয়া হৈছে। তাৰপিছত আৰু এইফালে এইটো ৰাস্তা ন? এইটো ৰাস্তা, এখন বাইক, এখন কাৰ, অলপ জুম জুম কৰি দিয়াচোন, ভাল হ'ব। কি ধুনীয়া, এইটো পুখুৰী ন? বঢ়িয়া লাগিছে, বঢ়িয়া বঢ়িয়া। কিপ ইট আপ, আৰু ভাল, আৰু ভালকৈ বনাব পাৰিবা। আজি একচুৱেলি খুব কম সময়তে বনাইছে, কিমান ঘণ্টা, এঘণ্টামান লাগিছে, এঘণ্টাতে এইখিনি বনাইছে, আৰু ধুনীয়া কৰিব পাৰিব। ঠিক আছে, নেক্সট এইটো ক্লাছৰ তোমালোকে বনাইছে ন, ক্লাছ 4ৰ? কি বনাইছা এইটো? ঘৰ আৰু এজোপা গছ, আৰু এইটো ৰাস্তা, এখন নদী ন, এখন নদী, আৰু এইবিলাক কি, বাঁহৰ। ঠিক আছে, বঢ়িয়া হৈছে, আৰু ভালকৈ বনাব পাৰিবা যদি আৰু দীঘলীয়া সময় পোৱা। ভাল ভালকৈ বনাব পাৰিবানে নোৱাৰিবা? পাৰিবা, ঠিক আছে, বঢ়িয়া, পাৰিব। নেক্সট নেক্সট আমি আহিছোঁ, ঠিক আছে, এইটো ক্লাছ 4ৰ কেইজনমান ধুনীয়া সৰু সৰু ষ্টুডেণ্টে বনাইছে, চাওঁ কি বনাইছে চাৰিত। এইটো পাৰ্ক ন, এইটো পাৰ্ক, এইখন গেট, একচুৱেলি গেটখন মই এবাৰ দেখুৱাই দিছোঁ অলপ, এইফালৰ পৰা অলপ ফ্ৰণ্টৰ ফালৰ পৰা দেখালে ভাল আছিলে। এইখন পাৰ্ক, এইটো মিউজিক মিউজিক লাইট, আৰু মানে কি, ইয়াতে সঁচাকৈ মানুহে ইয়াত বহিব পাৰিব নেকি? পাৰিব, ঠিক আছে ঠিক আছে। আৰু অলপ মানে খুব কম সময়তে একচুৱেলি সিহঁতে এইটো প্লেন লৈছে, টপিকটো ভালমতে হেৰি কৰিব নহ'ল, আৰু দীঘলীয়া সময় পেলাই আৰু ধুনীয়াকৈ কৰিব পাৰিবা। গোটেইকেইজনৰ নামটো কৈ দিয়াচোন এবাৰ এবাৰ, তোমাৰ নামটো কোৱা। মেহেদি আলম, মেহেদি আলম, ৰাণী ফাকৰাম, চাই ডাক্তৰ, মাজাহাৰুল ইছলাম, ধুনীয়া, বঢ়িয়া বঢ়িয়া। নেক্সট ক্লাছ 4ৰ নাম কি? কোন ক্লাছত পঢ়া? আৰু চাওঁ, তুমি তুমি এইফালে আহা অলপ আগলৈ, তোমাৰ নামটো কৈ দিয়া। তাৰপিছত তোমাৰ গোটেইকেইটা ক্লাছ 5ৰ ন? ক্লাছ 5ৰ, বঢ়িয়া, খুব কম সময়তে এটা ধুনীয়া হেৰি দাঙি ধৰিছে, চাব পাৰে। কি বনাইছে ইয়াত অলপ ধুনীয়াকৈ কৰি আছোঁ জিজ্ঞাস, অলপ আগলৈ আহা, অলপ আগলৈ আহা, আগৰ কৈ দিয়া। আমি বৰষুণৰ পানী কেনেকৈ সংৰক্ষণ কৰিব পাৰোঁ? বৰষুণৰ পানী কেনেকৈ সংৰক্ষণ কৰিব পাৰে, অলপ পানীখিনি দেখুৱাই দিলে ভাল হয় ওপৰলৈ। এইটো পানী, বৰষুণ পৰিছে আৰু পানী পাইপডাল দেখিছে নহয়, পাইপেৰে আহি ইয়াতে এইটো টেংকি, ইয়াতে পানী জমা হয় আৰু সেইফালে পানী সংৰক্ষণ হৈ আছে, বুজি পাইছে নিশ্চয়, ধুনীয়া বঢ়িয়া টপিক। আৰু দীঘলীয়া সময় পালে আৰু কৰিব পাৰি মানে ভাল। আৰু কেনেকুৱা টপিক একচুৱেলি আগলৈ বাছি ল'বা, যদি এটা দুদিন তিনিদিনৰ সময় দিয়া যায়, কি বনাম বুলি ভাবা? এতিয়াও ভবা নাহে, ঠিক আছে, আৰু আগতেও ধুনীয়া হেৰি কৰিছে, এবাৰো কৰি, ঠিক আছে। নেক্সট আহিছোঁ, কোন ক্লাছত পঢ়া? এইটো কি বনাইছা? টকা বনোৱা মেচিন বনাইছে, ঠিকে আছে। তোমাৰ নামটো ক'ব পাৰিবানে? নমস্কাৰ, মোৰ নাম তোমাৰ নামটো? তাৰপিছত তোমাৰ নাম? তাৰপিছত তোমাৰ? তোমালোক গোটেইকেইটা কি একে ক্লাছৰ? কোন ক্লাছৰ? ক্লাছ 5ৰ, বঢ়িয়া, ক্লাছ 5ত পঢ়ি আছে। কি বনাইছা এইটো? টকা বনোৱা মেচিন, এইটো দেখিব পাৰে, এইটো 50 টকীয়া, 40 টকীয়া, 10 টকীয়া, গোটেইকেইটা নোট ইয়াতে। মই যদি বিচাৰোঁ, এতিয়া মোৰ টকা নাই, মই যদি বিচাৰোঁ ইয়াৰ পৰা মেচিনৰ যোগেদি টকাও বনাই ল'ব পাৰি। ওলাবনে নোলায়? ওলাব, এটা ওলাই দেখুৱাই দিয়াচোন। আমি এতিয়া টকা বনোৱা মেচিনটো বনাইছোঁ যে স্কুলৰ বহুত ল'ৰা ছোৱালীসকলে আৰু আছে নেকি কিবা?
আৰু আছে দটকিয়াটা আছে বৰিয়া দটকিয়াটা ওলাই ৰাখিব মই এবাৰ দটকিয়া হেৰি কৰিব ঠিক আছে এই এইটো দটকীয়া ওলাই গ'ল বঢ়িয়া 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 আগলৈ যদি আৰু ভাল সুবিধা পোৱা তেনেহ'লে সঁচাকৈ মেচিন বনাব পাৰিব নেকি নিশ্চয় পাৰিবা যদি আগলৈ ভাল যন্ত্ৰ পাতি পোৱা তেতিয়াহ'লে নিশ্চয় এনেকুৱা ভাল এটা মেচিনে বনাব পাৰিবা তেতিয়া আৰু আমি বেংকত যাব নালাগে আৰু এটা মেচিনতে বনাব পাৰি নেক্সট টাইম আৰু ভাল টপিক ল'বা আৰু ভালকৈ দেখুৱাবা হ'ব অঁ ঠিক আছে বঢ়িয়া নেক্সট তোমালোকৰ নাম কেইটা কোৱাচোন তোমাৰ নাম তোমাৰ গোটেইকেইটা কোন ক্লাছত পঢ়া ক্লাছ ছেভেনত অঁ তোমালোকে কি বনাইছা এবাৰ পিকচাৰটো ধুনীয়াকৈ হেৰিটো দেখুৱাচোন অঁ কি বনাইছা কৈ দিয়াচোন বায়ু প্ৰদূষণ মানে এইটো কৈ দিয়া কোনটো কি বুজাই আছে এডিডাছ কোম্পানী এডিডাছ দেখুৱাব পাৰে নেকি দেখুৱাই দিয়কচোন এইটো দেখিছে এডিডাছ এডিডাছ কোম্পানী হয় এডিডাছ অঁ নেক্সট ঠিক আছে ভালমতে এইটো কল কাৰখানা ন এই কাৰখানাৰ পৰা ধোঁৱাবিলাক ওলাই পেলাই ইয়াতে কি হয় গাঁৱৰ সৃষ্টি হয় আৰু তাৰ পৰা বৰষুণ পৰে ন আৰু ইয়াত এটা ধুনীয়া পুখুৰী দিছে চাব পাৰে ধুনীয়া পুখুৰীৰ তলত ধুনীয়া হেৰি আছে ফিল আছে আৰু এখন গাড়ী ন এখন কোম্পেনীৰ বস্তু অনা নিয়া কৰা এখন গাড়ী মানে ভি আই পি গাড়ী নাজানো আৰু এয়া ধুনীয়া চাৰিওফালে মানে ৰাস্তাৰ কাষেদি ধুনীয়া ফুল এটা আঁকি দিছে ফুল আঁকিছে এইটো পাহাৰ ধুনীয়া এটা ছবি দাঙি ধৰিছে অলপ ভালমতে দেখুৱাওক ঠিক আছে আগলৈ যদি আৰু ভাল সুবিধা পোৱা ইয়াতকৈ আৰু ভাল হেৰি দাঙি ধৰিব পাৰিবানে পাৰিবা কি কি বস্তুৰ প্ৰয়োজন হৈছে এইটো হেৰি কৰোঁতে তৈয়াৰ কৰোঁতে এঠা প্ৰয়োজন হৈছে আৰু দুই এটা শিলগুটিৰ প্ৰয়োজন হৈছে ন আৰু ৰঙৰ প্ৰয়োজন হৈছে ৰঙৰ প্ৰয়োজন হৈছে এইটো এইটো কেনেকৈ কনচেপ্টটো ক'ৰ পৰা আহিল কেনেকৈ আহিল ধাৰণাটো এইটো যে বনাব লাগিব বেলেগ টপিক আছে এইটোহে কিয় ছিলেকশ্যন কৰিলা ক'ৰ পৰা আহিলে এইটো আৰু আৰু কিবা ধাৰণা দিদাৰুল অঁ মানে পৰিৱেশৰ বিষয়ে ধুনীয়াকৈ মানুহক এটা সজাগতা দাঙি ধৰিব বিচাৰিছা এই এটা সৰু ছবিৰ জৰিয়তে আৰু ভাল সুবিধা পালে আৰু ভাল একশ্যন ল'ব বিচাৰিবানে যাতে পৰিৱেশটো সুৰক্ষিত হৈ থাকে কাৰণ বৰ্তমানটো যিটো হেৰি গোলকীয় উত্তাপ সেইটো অত্যাধিক পৰিমাণে বৃদ্ধি পাবলৈ ধৰিছে এতিয়া ঠাণ্ডা দিন কি একচুৱেলি দুদিনমানৰ পিছত বুজিয়ে নাপাব কেৱল গৰম আৰু গৰম ইয়াৰ জৰিয়তে এই ক্লাছ ল'ৰাকেইটাই ধুনীয়া এটা প্ৰতিচ্ছবি দাঙি ধৰিছে চ' সিহঁতক মই ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা ইমান ধুনীয়াকৈ এটা পিকচাৰ ধুনীয়া ছবি এটা দাঙি ধৰিছে নেক্সট আৰু ভাল কিবা পদক্ষেপ ল'বলৈ যাতে চেষ্টা কৰক তাৰে মই আশা থাকিল ঠিক আছে এবাৰ আহিছোঁ এই গ্ৰুপটোলৈ আমকেইটা কোৱাচোন এফালৰ পৰা গোটেইকেইজনী কি ক্লাছ ছেভেনৰে ন অঁ এইটো কি বনাইছা অলপ আগলৈ আহি বুজাই দিয়াচোন ধুনীয়াকৈ অঁ একো নাই আহা বায়ু প্ৰদূষণ কি কি বনাইছা ধুনীয়াকৈ কৈ দিয়াচোন তাৰপিছত এইটো ইণ্ডাষ্ট্ৰি এটা ইণ্ডাষ্ট্ৰি এইটো ইটা ভাটা আৰু এই গাড়ীৰ পৰা ওলোৱা ধোঁৱাইও আমাৰ পৰিৱেশ বিনষ্ট কৰি আছে ন চ' তাৰে এটা প্ৰতিচ্ছবি ধুনীয়াকৈ দাঙি ধৰিছে আৰু পিছলৈ কিবা বেলেগ ভাবিছা নেকি আৰু যদি সময় পোৱা এনেকুৱাৰ দৰে আগলৈ কি বনাবা কিবা উন্নত এইটো টপিকে কিন্তু আগলৈ আৰু উন্নতকৈ ধুনীয়াকৈ যাতে ৰাইজক বুজাব পাৰা তাৰ হিচাপে পদক্ষেপ এটা ল'বা ন ঠিক আছে কিবা কাৰোবাৰ কিবা ক'ব লগা আছে নেকি পৰিৱেশ সজাগতাৰ ওপৰত কাৰণ এইটোৰ জৰিয়তে তোমালোকে পৰিৱেশ সজাগতা সৃষ্টি কৰিব বিচাৰিছা কাৰোবাৰ কিবা ক'ব লগা আছে নেকি কিবা ক'বা নেকি ক'ব পাৰা আজিকালি যাতে গছ গছনি
ঠিক আছে, বঢ়িয়া বঢ়িয়া বঢ়িয়া। কোনে মনে আছা? সকলে মিলি পেলাই কোন ক্লাছৰ? এতিয়া চবৰে নাম কোনোতে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো, ঠিক আছে? নাম নুকুনো ন, ঠিক আছে? ইয়াৰ পৰা কি বুজাব খুজিছা সেইটো কোৱা। এক মিনিট, কি মনে আছা? মিজোৰা পাৰ্ক দে, তাৰপিছত অলপ জুম কৰি ধুনীয়াকৈ দেখুৱাব পাৰিবনে? অলপ জুম কৰি, এইটো অঁ, এইটো নিজৰা পাৰ ন, এইটো পানী বৈ আহি আছে আৰু এইফালে মানুহ অহা যোৱা কৰিব পাৰে ন, এইটো এটা ঘৰ, এইটো মানে টিকেট কাটাৰ, টিকেট কাটাৰ ঘৰ আৰু। তাৰপিছত বঢ়িয়া হৈছে, এইটো ধুনীয়া শিলেৰে ধুনীয়াকৈ এটা হেৰি তৈয়াৰ কৰিছে। তাৰপিছত এইটো বেলেগ, এইটো বেলেগ, এইটো ধুনীয়া হৈছে। এইটো কোনে কনচেপ্টটো দিলে? নিজে নিজে কৰিছা ন, লৈছা? আৰু পিছলৈ আৰু কিবা আৰু ভালকৈ এবাৰ ধুনীয়াকৈ এইখিনি দেখুৱালে আৰু ভাল লাগিব। এইখিনি বঢ়িয়া হৈছে, এইখিনি ভালমতে দেখুৱাই দিয়ক, ওপৰৰ পৰা এবাৰ দেখুৱাই দিয়ক। ঠিক আছে, কিবা ক'বা নেকি কোনোবাই এই হেৰিটোৰ ওপৰত, টপিকটোৰ ওপৰত? কোৱা এনে বুলি কি যি আহিছে মনলৈ কোৱা, কৈ দিয়া এবাৰ। ঠিক আছে, মানে হেৰি সেউজীয়া পৰিৱেশ তোমালোকে খুব ভাল পোৱা ন, এতিয়া যে মানুহে গছ গছনি কাটি ধ্বংস কৰি আছে, তাৰ বিৰুদ্ধে কি ক'বা? গছ গছনি ৰুবলৈ চেষ্টা কৰো। ৰোৱা নে ঘৰত গছ নে গছ কাটা? চবে গছ ৰোৱা? মাহত ৰোৱা নে বছৰত ৰোৱা? যেতিয়াই সময় পোৱা তেতিয়াই ৰোৱা। ঠিক আছে, ভাল লাগিল, আৰু এনেকৈ আৰু আগুৱাই যোৱা, ধুনীয়া হৈছে। একচুৱেলি এইটো ইমান কম সময়ৰ ভিতৰতে, বাপ ৰে বাপ, ধুনীয়া হৈছে। আৰু বেছি সময় পালে নিশ্চয় আৰু ভালকৈ বনাব পাৰিলা হয় ন, এইবিলাক কি, এইবিলাক ঘাঁহ বন ন, এইবোৰ ঘাঁহ বন, বাপ ৰে বাপ, ধুনীয়া বঢ়িয়া হৈছে। মইতো অলপ ডাঙৰ হয়, মই ইয়াতে গাই দিলো হয়। ঠিক আছে, বঢ়িয়া হৈছে, আগুৱাই যোৱা, তোমালোকলৈ অশেষ ধন্যবাদ থাকিল, ইমান ধুনীয়া এটা কনচেপ্ট ৰাইজৰ আগত দাঙি ধৰিব পাৰিছা। আশা কৰোঁ আৰু আগলৈ আৰু আগুৱাই যাবা, আৰু ভালদৰে ৰাইজক বুজাব পাৰিবা যে একচুৱেলি আমি কি বিচাৰোঁ, এটা সেউজীয়া এটা পৰিৱেশ লাগে আমাক ন, এটা শান্ত সিষ্ট এটা পৰিৱেশ লাগে, য'ত কোনো গাড়ী মটৰৰ ইমান হুলস্থুল নাই, য'ত কল কাৰখানাৰ হুলস্থুল নাই। চ' সেইবোৰৰ পৰা নিলগত থকা এটা ধুনীয়া নিজৰা পাৰ দেখুৱাইছে, নিজৰা পাৰ ধুনীয়াকৈ বনাইছে। চ' ভাল লাগিল, আশীৰ্বাদ কৰিছোঁ আগলৈ আৰু আগুৱাই যোৱা। ঠিক আছে, যদি মোৰ ভিডিঅ'টো ভাল পালে তেন্তে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগতে তাৰ লগতে থকা ঘণ্টা বেলটো যাতে প্ৰেছ কৰি দিয়ে, যাতে মই আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতকৈ আগতে আপুনিয়ে লাভ কৰে। থেংক ইউ, থেংক ইউ ছ' মাছ।